সৰু কেণ্ডেলে আপোনাৰ ৰুমটো পোহৰাই তোলাৰ উপৰিও ইয়াৰ পৰা আপুনি এটা প্ৰফিটেবল বিজনেছো গঢ়ি তুলিব পাৰে। এতিয়া প্ৰশ্ন হয় যে আপুনি এই বিজনেছটো কেনেকৈ কৰিব বা ইয়াৰ ৰ মেটেৰিয়েলছবিলাক আপুনি ক'ত পাব বা ইয়াৰ ৰ মেটেৰিয়েলছবিলাক কেনেকুৱা ধৰণৰ হয়। সাধাৰণতে যোনবোৰ কেণ্ডেল হয়, কেণ্ডেলবিলাক দুই ধৰণৰ ৱেক্সৰ পৰা বনোৱা হয়। এটা হৈছে আপোনাৰ চিন্থেটিক আৰু এটা ইক' ফ্ৰেণ্ডলি যোনটো এনভাইৰমেণ্টেল ফ্ৰেণ্ডলি ৱেক্স থাকে, সেইটোক আমি ভেজিটেবল ৱেক্স বুলিও কোৱা যায়। এই ভেজিটেবল ৱেক্সবিলাকৰ ভিতৰত আপোনাৰ ছয় ৱেক্স আহে, কোকোনাট ৱেক্স থাকে, তাৰপিছত আপোনাৰ তেনেকুৱা ইক' ফ্ৰেণ্ডলি ৱেক্সত আহে, বি ৱেক্স আহে। কিন্তু সচৰাচৰ ব্যৱহাৰ হৈ থকা মানে আপোনালোকে ছ'চিয়েল মিডিয়াত দেখি থকা বিভিন্ন ধৰণৰ চেণ্টেড কেণ্ডেলছ বা ডেক'ৰেটিভ যোনবিলাক কেণ্ডেল থাকে, সেই কেণ্ডেলবিলাক সদ্যহতে ছয় ৱেক্সৰ পৰা বনোৱা হয়। আৰু এই ছয় ৱেক্সটো বিভিন্ন ধৰণৰ কোৱালিটিত আহে। ছয়া চাংছ আহে, ছয়া বাটাৰ ফৰ্মত আহে আৰু এটা ফ্লেক্স ফৰ্মতো আহে। এতিয়া যদি আমাৰ এই ভিউৱাৰ্ছসকলে কেণ্ডেলৰ ব্যৱসায়টো আৰম্ভণি কৰিব বিচাৰে আৰু যিহেতু তেওঁলোক একেবাৰে নতুন হয়, তেওঁলোকে এই বিষয়ৰ কোনো প্ৰশিক্ষণ আগতে লোৱা নাই, তেতিয়াহ'লে তাৰ কাৰণে কি ব্যৱস্থা কৰিব পৰা যায়? তো এইখিনি ক্ষেত্ৰত ক'বলৈ গ'লে যিসকল নতুন হয়, যোনে গম নাপায় কেনেকৈ কেণ্ডেল বনাব লাগে, কি কৰা হয়, তেতিয়াহ'লে আমাৰ কেণ্ডেল ৱেক্সৰ পৰা এডাল কেণ্ডেল বনোৱাটোৰ যোনটো বেছিক ট্ৰেইনিং হয়, সেইটো আমাৰ অফিচত দিয়া হয়। এদিনীয়া ৱৰ্কশ্বপত হয়। আৰু যদি কোনোবাই এডভান্স লেভেলতো কেণ্ডেল বনাবৰ বাবে শিকিব বিচাৰে, তেতিয়াহ'লে তাৰ ৱৰ্কশ্বপটো অলপমান দীঘলীয়া হয়। আৰু যদি কোনোবাই শিকিব বিচাৰে বা ইয়াৰ বিষয়ে জানিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে স্ক্ৰীনত আহি থকা নাম্বাৰত কণ্টেক্ট কৰিলে ইয়াৰ সবিশেষ ডিটেইল আপোনালোকে গম পাই যাব। এতিয়া যদি কোনো এজন নতুন এণ্টাৰপ্ৰেনিয়ৰে ব্যৱসায়টো আৰম্ভণি কৰিব বিচাৰিছে আৰু তেওঁ আমাৰ অফিচৰ পৰা আহি ট্ৰেইনিংটো ল'লে, তো তাৰ পাছত তেওঁ কি ৰ মেটেৰিয়েলছৰ ৰিকুৱাৰমেণ্ট থাকিব তেওঁ ব্যৱসায়টোক আগুৱাই নিবৰ কাৰণে, আৰু এই ক্ষেত্ৰত আপোনালোকে তেওঁলোকক কেনেধৰণে সহায় কৰিব আৰু কি মেটেৰিয়েলছ লাগে অলপ ভিডিঅ'টোত দেখাই দিলে ভিউৱাৰ্ছসকলৰ কাৰণে সুবিধা হ'ব। সদ্যহতে যোনটো আমাক ৰ মেটেৰিয়েল লাগে সেইটো মেইনলি আপোনাৰ ছয় ৱেক্সটো দৰকাৰ হয়। আৰু যোনটো ছয় ৱেক্স আছে সেইটো আমাৰ অফিচত বৰ্তমান এভেইলেবল আছে। ইয়াৰ উপৰিও আপোনাৰ এটা যোনটো চেণ্টেড কেণ্ডেলছ হয়, চেণ্টেড কেণ্ডেলছবিলাকৰ কাৰণে আপোনাৰ ফ্ৰেগ্ৰেন্সৰ দৰকাৰ হয়। যোনটো ফ্ৰেগ্ৰেন্স অইল আপুনি আমাৰ অফিচত পাই যাব, আমাৰ মানে আছে। আৰু ইয়াৰ উপৰিও আপোনালোকে বিভিন্ন ধৰণৰ বাবল কেণ্ডেল হওক বা আপোনালোকে নাম্বাৰ কেণ্ডেল হওক, আপোনালোকৰ বিভিন্ন ধৰণৰ ডিজাইনাৰ কেণ্ডেলবিলাক মল্ডো আপোনালোকে চিলিকন মল্ডবিলাকো আপোনালোকে আমাৰ অফিচত পাই যাব। বৰ্তমান ইয়াত আমাৰ অফিচত যোনখিনি এভেইলেবল বস্তু হৈছে, সেইখিনি আপোনাৰ ৱেক্সটো আহিব, আপোনাৰ ফ্ৰেগ্ৰেন্স অইল আৰু চিলিকন মল্ডখিনি পাব। কিন্তু ইয়াৰ যোনটো কালাৰ হয় আৰু আপোনাৰ কেণ্ডেলৰ যোনটো উইক থাকে বা আপোনাৰ কণ্টেইনাৰ জাৰবিলাক, সেইবিলাক বৰ্তমান আমাৰ অফিচত এভেইলেবল হোৱা নাই। কিন্তু অতি সোনকালে সেইখিনিৰো ব্যৱস্থা কৰা যাব। গতিকে আপোনালোকৰ যিখিনি ৰিকুৱাৰমেণ্ট আছে সেইখিনি বস্তু আপোনালোকে ইয়াৰ পৰা ল'ব পাৰিব। গতিকে মই এবাৰ প্ৰথমতে দেখাওঁ তাত এভেইলেবল থকা ৰ মেটেৰিয়েলছখিনি এটাকৈ। মই যিটো কৈছিলোঁ আপোনাৰ ছয় ৱেক্সটো যিহেতুকে আমাৰ চেণ্টেড কেণ্ডেলছবিলাকত ইউজ হয়, কাৰণ ই ইক' ফ্ৰেণ্ডলি হয়, প্লাছ আপোনাৰ যোনটো বাৰ্ণিং টাইম হয়, মানে আপোনাৰ পেৰাফিন ৱেক্সটো বহুত সোনকালে বাৰ্ণ হৈ যায়, সোনকালে মমডাল গলি শেষ হৈ যায়। কিন্তু আপোনাৰ যোনটো ছয় ৱেক্স হয় তাৰ লং লাষ্টিং হয়, মানে আপোনাৰ বাৰ্ণিং টাইমটো অলপমান দীঘলীয়া হয়। আমাৰ তাত এভেইলেবল থকা দুটা টাইপৰ ছয় ৱেক্স আছে। এটা হৈছে আপোনাৰ চাংছটো আহিব আৰু এটা আহিছে আপোনাৰ ফ্লেক্স আৰু চাংছটো আপোনালোকে এভেইলেবল পাই যাব। এতিয়া এই চাংছ আৰু ছয়া যিটো ফ্লেক্স হয় তাৰ মাজৰ ডিফাৰেঞ্চটো কি হয় যে দুইটা বেলেগ হয়, যিহেতু দুইটা ছয়া ৱেক্সেই হয়? আচলতে ইয়াৰ যোনটো প্ৰপাৰ্টিজ হয়, ছয়া ফ্লেক্সটো মানে আপোনাৰ হাৰ্ড হয়। যদি আপুনি ইয়াক মল্ডত ফৰ্ম কৰিব যায়, যেতিয়া আনমল্ড কৰে, যদি আপুনি ছয়া ফ্লেক্সেদি বনায়, তেতিয়াহ'লে সেইটো ভাঙি যাব পাৰে বা ভালদৰে মল্ডিং নহয়, কাৰণ ই বহুত বস্তুটো হাৰ্ড হয় আৰু ইয়াৰ পাউডাৰী টাইপৰ এটা টেক্সচাৰ আছে। গতিকে আপুনি ছয়া ফ্লেক্সটো দি পেলাই আপুনি মানে চেণ্টেড কেণ্ডেলছবিলাক অকল ফ্লেক্সটো দি বনাব নোৱাৰে। ছয়া চাংছটো দি আপুনি বনাব পাৰে, বিকজ ই যেতিয়া মেল্ট হৈ পেলাই আপুনি মল্ডত দিয়ে বা জার কেণ্ডেলবিলাকত আপুনি বনায়, তো সেইটো বহুত এটা স্মুথ টেক্সচাৰৰ আপুনি এটা মানে ৰিজাল্ট পাব। কিন্তু যদি আপুনি এটা হাৰ্ড শ্বেপ বনাব বিচাৰিছে, তেতিয়াহ'লে আপুনি ফ্লেক্স আৰু যোনটো চাংছ হয় সেইটো আপুনি মিক্স কৰি পেলাই আপুনি বনাব পাৰে। সেই ৰেচিঅ'টো আপোনালোকৰ নিজৰ হ'ব, য'ত কিমান পৰিমাণৰ মানে আপুনি হাৰ্ডনেছ আপোনাৰ মল্ডটোত বা আপোনাৰ শ্বেপটোত কেণ্ডেলৰ শ্বেপটোত দিব বিচাৰে, সেইটোৰ ওপৰত আপোনালোকৰ
আপোনালোকৰ ডিপেণ্ড কৰে আৰু ৱেক্সৰ ক্ষেত্ৰত যিহেতুকে আমি অলৰেডি কৈ আছোঁ যে ডেকৰেটিভ কেণ্ডেল বা চেণ্টেড কেণ্ডেল যিহেতুকে ডেকৰেশ্যনৰ ক্ষেত্ৰত এটা ডেকৰেশ্যনৰ ক্ষেত্ৰত আপোনালোকে ছ'চিয়েল মিডিয়া অলৰেডি দেখিছে জেল ৱেক্সটো বহুত বেছি মানে পপুলাৰ আছে আৰু সেই জেল ৱেক্সটো আপোনালোকে এনেকৈ পাই যাব ক্ৰিষ্টেল ক্লিয়াৰ জেল ৱেক্স আপোনালোকে পাব যোনবোৰ এনেকুৱা 1 kg কণ্টেইনাৰত আহে এই জেল ৱেক্সটো ইক' ফ্ৰেণ্ডলি নহয় গতিকে সদ্যহতে তেনেকৈ এই ৱেক্সটো আচলতে আপোনাৰ যোনটো ডেকৰেটিভ কেণ্ডেলছবিলাক হয় য'ত আপুনি ধৰি লওক চি ইফেক্ট দিব বিচাৰিছে বা আপুনি সাগৰৰ কিবা এটা ক্ৰিয়েশ্যন বনাব বিচাৰিছে তেতিয়া আপুনি ক্ৰিষ্টেল ক্লিয়াৰ মানে তাৰ বস্তুটো আপুনি দেখাব বিচাৰে তো তেনে ক্ষেত্ৰত আপুনি জেল ৱেক্সটো ইউজ কৰিব পাৰে বা এটা গ্লেজ দিবৰ কাৰণে বা আপোনাৰ যোনটো কেণ্ডেল হয় তাৰ ওপৰত আপুনি কোটিং কৰিবৰ কাৰণে জেল ৱেক্সটো দিব পাৰে ক্ৰিষ্টেল ক্লিয়াৰ হয় গতিকে ইয়াৰ যোনটো শ্ব' উঠে মানে যোনটো দেখিবলৈ ডেকৰেটিভ কেণ্ডেলটো বহুত ধুনীয়া হয় যাৰ কাৰণে জেল ৱেক্সটো ব্যৱহাৰ কৰা হয় আৰু এই ৱেক্সৰ ব্যৱহাৰটো কেনেকৈ কৰিব ক'ত কৰিব পাৰে সেই গোটেইখিনি আপোনালোকে আমাৰ ৱৰ্কশ্বপত জানিব পাৰিব তাৰপিছত আহিব আপোনালোকৰ কেণ্ডেলবিলাক কেনেকৈ আপোনালোকে মোল্ড কৰিব মানে আপোনালোকৰ চিলিকন মোল্ডবিলাক ইয়াত আহে আমাৰ ইয়াত কেণ্ডেলৰ আপোনালোকৰ বিভিন্ন ধৰণৰ চিলিকন মোল্ডবিলাক এভেইলেবল আছে আপোনালোকে এইটো ডাঙৰ যোনটো বাবল কেণ্ডেলছ হয় আপোনালোকে তাৰ চিলিকন মোল্ডটো পাই যাব লগতে আপোনাৰ যোনটো বাবল কেণ্ডেল হয় সৰু বাবল কেণ্ডেল আৰু লগতে সৰু শ্বেপৰ যোনটো মানে ৰুবিক কিউবছ টাইপৰ যোনটো আছে তেনেকুৱা টাইপৰ 4 কেভিটি চিলিকন মোল্ডটো পাই যাব ইয়াৰ উপৰিও আপোনালোকে কেণ্ডেলৰ নাম্বাৰ যোনটো কেণ্ডেল হয় তেনেকুৱা ধৰণৰ চিলিকন মোল্ডখিনিও আপোনালোকে পাব ইয়াৰ লগতে বিভিন্ন ধৰণৰ ডিজাইনাৰ মোল্ডবিলাক পাব ডোনাট শ্বেপৰ হওক বা চিলিকন মোল্ডৰ অলপমান ডিজাইনাৰ ভেৰাইটি আমি ষ্টক কৰিছোঁ এনেকুৱা ধৰণৰ বিগ আৰু ইয়াৰ লগতে স্মল ৰেইনব' কেণ্ডেলো পাব তাৰপিছত আপোনালোকৰ এনেকুৱা ধৰণৰ বেলেগ ডিজাইনৰ যোনবিলাক আপোনালোকৰ চিলিকন মোল্ড আছে কেণ্ডেলৰ কাৰণে তো আপোনালোকে পাই যাব ইয়াত তো আমাৰ তাত এভেইলেবল থকা ৰ মেটেৰিয়েলটো হৈছে ইয়াৰ ফ্ৰেগ্ৰেন্সটো আমাৰ তাত 10টা ভেৰাইটিৰ ফ্ৰেগ্ৰেন্স এভেইলেবল আছে বৰ্তমান এইটো আপোনাৰ চকলেটৰ ফ্লেভাৰ আহিব তেনেদৰে দুটামান ফ্ৰেঞ্চি ফ্লেভাৰ আছে ভেনিলা পাই যাব লেমন গ্ৰাছ ৰ'জ আপোনালোকৰ যোনখিনি সদ্যহতে ইউজুৱেলি ব্যৱহাৰ হৈ থকা আপোনাৰ ষ্ট্ৰবেৰিজ ফ্ৰেগ্ৰেন্স হওক আপোনালোকে এইখিনি ফ্ৰেগ্ৰেন্স অইলো আপোনালোকে পাই যাব গতিকে যিহেতুকে দিৱালী সময় হয় আৰু এইখিনি টাইমত ডেকৰেটিভ কেণ্ডেলবিলাকৰ ডিমাণ্ডটো বহুত বেছি হাই হৈ থাকে যদি আপুনি এজন কেণ্ডেল মেকাৰ হয় অলৰেডি কেণ্ডেলৰ বিজনেছ কৰি আছে আপুনি জানা নাই যে ক'ৰ পৰা ছয় ৱেক্সটো পাব বা ভাল কোৱালিটিৰ ছয় ৱেক্সটো ক'ৰ পৰা পাৰচেজ কৰিব তেতিয়াহ'লে স্ক্ৰীনত আহি থকা নাম্বাৰত আপোনালোকে কণ্টেক্ট কৰিব পাৰে আৰু আমাৰ অফিচৰ পৰা আপোনালোকে অলৰেডি দেখা পোৱা যোনখিনি ৰ মেটেৰিয়েলছ আছে সেইখিনি আপুনি ল'ব পাৰে ইয়াৰ উপৰিও যদি কোনোবাই নতুনকৈ বিজনেছটো ষ্টাৰ্ট কৰিম বুলি ভাবিছে তেতিয়াহ'লেও আমাৰ লগত কণ্টেক্ট কৰিব পাৰে আৰু যদি ৱৰ্কশ্বপো কৰিব বিচাৰে তেতিয়াহ'লে স্ক্ৰীনত আহি থকা নাম্বাৰত কণ্টেক্ট কৰিব গতিকে আজিলৈ ইমানেই নমস্কাৰ